Hello everyone, my Dhruva and welcome back to my channel. I got a mazaar interesting video. I apnalok swagatam janaisu. To moi asu eta sabua dibrugor sabua. Kedin manor pore yate asu yaru yar pore video banaisu. Bhabisu eta mutton recipe apnalokor majoloke lou. Actually moi jore asu tar data jone bahut thuniya mutton banabo jane koi asile. Bhabilu eta blog banai dio. To ekdom simple styler, home styler eta mane homemade styler, ekdom simple styler mutton recipe apnalokor majoloke lou asu. To video to ekdom last loke sai thako. Je okole sagoli mangkho khai phal pai, bahut beshi phal pai. I guess to mangkho to bonam baro to tara Marinate curry, well, of them, marinate curry, and I feel as a doy. I feel like a baby powder in his zira, say, I feel like coromosola again. This is a bowl to the lessons Hagoli Manko, I read a tunia, Kilulus, a day, Aru, Yakitiki, Mithatel. Okay, Araya de Kilulus, Mithatel Gusigol, the two important marination of the Manko to Kumon Huzai. Our marination to the key important night, the river gold ketchup, the Kilulus, Halodi, Halodi, Zidaro, Tunia powder. গরম মশলা গুছি গ বেছিলে বলা তো আটা নৰু আছে দেখি বলে গছে আৰু পিয়াজ আছে অলপমান অপচনেল মেগি মশলা অকণমান মেগি মশলা মই ভাল পাও দে মেৰি নেছে তো এটো কিমান টাইম ৰখা ৰাখিব লাগিব এটো মিনিমাম 45 মিনিটছ বা So, this recipe is simple recipe. Simple recipe is home style. So, ekdom simple styler sagoli mangkho banai ase yatko ta simple styler janu moi etu moi guwahati gole mor roomor nijor roomor pare banam to sabole jodi excited apnalo comment kori janai dio garam masala to meat masala okay meat masala meat masala aro yat mutton masala mix ase okay mutton masala aro meat masala aro sagoli mangkho basically masala sasala di khai bhal lage simple mane boil khai enike bhal na lage baro chicken chicken khabo parim sagoli mangkho masala to বাইয়ারে পিয়াজৰ যেটো ষ্ট্ৰাকচাৰ যেটো গ্ৰেভি ফৰ্ম হয় সেইটো কাৰণে ভাল লাগে এটো হৈ গল ধুনিয়াকে এতিয়া 1-2 মিনিটৰ কাৰণে অকমান যেতে হিজি যায় পকি যায় তাৰ ফালে বৰিয়াকে বিলাইটো পৰকে ম্যাশ কৰি মানে ভাঙি দিয়া হৈছে তেতে ভালকে হিজি যায় বৰিয়া মানে মছলাটো লাইলে ৰেডি হৈ গল মেইন মছলাটো অলপ পান দত ইয়াৰে কি হ'লো গৰম মছলা অকমান দি গৰম মছলা যেতে গৰম উঠি যায় নে কি কয় গৰম উঠি যায় ইয়া এটো দৈ আপোনালোকে দেখিলে হৈছে দৈ ঢালি দিয়া হ'ব তো মছলা লাইলে ফৰ্ম হৈ যাব আৰু বেছি টাইম নাই আৰু হ'ব আৰু মেইন বস্তু ইয়াৰে মছলা তো এইটো নামটো মই দি দিছোঁ মছলা মটন মানে নহয় মটন মছলা মজা ওহো দৈ দেখি আছে দৈ দিয়াৰ লগে লগে কিবা এটা কালাৰটো ভাল লাগি যায় মানে মই এইটোৱে খাব মন গৈছে ধন্যবাদ সেমিনারলি তোমাৰ এই অলপমান টমেটো কেচাপ দিয়া যাব ওকে তো সিম্পল একদম সকলোৱে বনাব পৰা এটা রেসিপি হয় তো সিম্পল স্টাইলৰ আৰু এই বস্তুটো মই সঁচাকৈ কৈছোঁ মানে মাংস বাদ দিয়ক এইটোৱে খাওঁ নেকি ভাতৰ লগত এতিয়া হ'ল মেৰিনেট মাংসৰ সময় নিজৰ
মানে কেরাহিত জোয়া আর ওয়া দেখি বলে গেছে ধুনিয়া কে মশলা তো রেডি হয়ে গছিলে প্রায় আধা ঘন্টা মান মশলা তো বনালো পুরো পকি গৈছে আর এই ফালে মাংস গুছি গল ছাগলী মাংস বুড়িয়া পড়ো পড়ো পিস কিউট কিউট পিস একদম ধুনিয়া কে তে মশলা তো লগত ই একদম ধুনিয়া এটা মিশ্রণ দিব ধুনিয়া কে হিজি যাব তারপর আমি জেল মারি দিম ওকে দেখি বলে কিনে কম মজা লাগি আছে দেখি বলে গছনা গাইস ওয়াও জাস্ট মোটো বেয়া খাব মন গৈছে গাইস দেখি বলে গছে মশলা তো লগত মাংসখিনি ধুনিয়া কে এতিয়া মানে রোমান্স করব তারপর ধুনিয়াকে সিজি যাব আর হুইসেল মারি দিম বারো তার আগত চাও ধুনিয়াকে কিরকম মজা লাগিছে আর পিসগিটা বহুত সরু সরু ধুনিয়া যাতে পারফেক্টলি জলদি সিজি যায় তো এটা ধুনিয়াকে এইখানে হব দিও আর কি বাড়ি বনে আলু দিব আলু কিন্তু আলু মেইন মাংসর আলু ভাল পাওয়া সকলের কারণে আলু মেইন মোটো মাংসর আলুই ভাল পাওয়া ওকে তো ধুনিয়াকে লারা হয়ে গল আর এতিয়া ইয়াতে থাকনি অল্প টাইমের কারণে তো তো পাঁচ মিনিট মান হয়ে গেল আর ইয়া দেখি পাইছে লাহে লাহে মাংসটে পানি এড়িছে বিলাহীর পর পানি এড়িছে আর এই পানি এটা লাহে লাহে সিজে যাব আমি এক্সট্রা পানিও এড করি বারো যাতে আরও ভালকে সিজে যায় তো একটা ধুনিয়া ফ্রেগ্রেন্স ওলাইছে মশলাবিলাকর ধুনিয়া একটা সুগন্ধ ওলাই গেছে আর মাংসটার পর একটা যেহেতু ছাগলী মাংসর একটা ধুনিয়া গন্ধ আছে যখন ছাগলী মাংস খাই ভাল পায় গম পায় আর এই কি দিছে আরও দিছে নাকি মশলা মিট মশলা হয়ে গেল সময় পানি দিয়া গরম পানি দি দিলে ন গরম পানি দিছে গরম পানি দিলে বেশি ভালো হয় কুহুমিয়া গরম পানি কুহুমিয়া গরম পানি আর ইয়াতে পানি রেখে সিজি যাব তার কুকারত উঠাম বারো আপনাদের সাথে ওকে তো প্রায় দশ মিনিট মান লো ফ্লেমত ধুনিয়াকে ইয়া উতলি আছে দেখিবলে পাইছে আর এনেকে অল্প অল্প সিজিব কিন্তু মেইন সিজনটো কুকারতে খাব তো লাহেকৈ কুকারত দি দিম আর কুকার রেডি হয়ে গেছে দেখিবলে পাইছে মজা হেভি কুকার আর এফালে এটা দাড়ি ঢালিয়ে দিও তো প্রথমতে এনেকে ঢালি লম গুছি গেল গোটেইখিনি এনেকৈ কুকাৰত আপোনালোকে দেখিবলৈ পাইছে গোটেইখিনি লৈ লৈছোঁ এইবাৰ লাৰি দিয়কচোন তো দেখিবলৈ পাইছে অ'কে তো গোটেইখিনি ধুনীয়াকৈ কুকাৰত ভৰাই লৈছোঁ আৰু এতিয়া বেলেগ কৰিব নালাগে ধুনীয়াকৈ কেইটামান চিটি মাৰি দিম দহটামান মাৰি দিলে পূৰা মাংস হাতীৰ পৰা এৰি আহিব এনেকুৱাকৈ চিটিটো মাৰিব লাগিব দহটা বাৰটামান মাৰি দিলে হৈ যাব তেতিয়া মাংসটো যিটো মাংস আছে না হাতীত জাষ্ট এনেকৈ লাগি দিম ফাইনেলি তাৰপৰা হৈছে ওৱান টু থ্ৰী ওকে গেছ তো নটা হৈছিল মাৰিলে গেছ তো হৈ গ'ল আধা ঘণ্টামান হৈ গ'ল তো এতিয়া ভিতৰতে দেখাই আছোঁ চাওক কিন্তু অ' মেন দেখিবলৈ পাইছে গেছ কালাৰ চাওক আৰু ওপৰৰ যিটো তেল উপঙি আছে দেখিবলৈ পাইছে আৰু বহুত ধুনীয়া গোন্ধ পৰা গৰম মছলাৰ গোন্ধ ওলাই গৈছে ৱাও ৰে তো অলপ উঠাই দিয়কচোন ওপৰফালে দেখিবলৈ পাইছে পূৰা সিজি গৈছে চাগে দেখিবলৈ পাইছে পূৰা হাতীৰ পৰা মানে ওলা ওলা হৈ আছে আৰু মোৰ মুখত যাওঁ যাওঁ হৈ আছে আপোনালোকে দেখিবলৈ পাইছে ইয়াত ধুনীয়াকৈ ছাগলী মাংসখিনি ওলাই ৰখা আছে এইটো বাচনত দেখিবলৈ পাইছে কেনেকুৱা ধুনীয়া লাগিছে তো এতিয়া জলদি জলদি লৈ লওক তো দেখিবলৈ পাইছে ঘৰতে ইমান ধুনীয়াকৈ গোটেইখিনি সাজি দিছে তো পোনপ্ৰথমতে দেখিবলৈ পাইছে একদম ছাগলী মাংস ধুনীয়াকৈ বানবাটিত দি দিছে আৰু প্ৰেজেণ্ট কৰিছে ইমান ধুনীয়াকৈ এইফালে একদম পিঁয়াজ বিলাহী পিটিকা আলু পিটিকা এইফালে কঁঠালগুটি পিটিকা এইফালে আছে নৰসিংহ এইফালে আছে মচুন্দৰী আৰু এইফালে আছে পদিনা নেমু লগত আছে সৰু মাছ ফ্ৰাই ডাঙৰ মাছ ফ্ৰাই আৰু এইফালে আছে পাপৰ বেঙেনা একদম বেচনৰ লগত আৰু এইফালে আছে এইটো কুন্দুলি চাগে কুন্দুলি কুন্দুলি পটল ভেন্দি আৰু এইটো কি আছে এইটো হেৰি লেচেৰা লেচেৰা আৰু এইফালে আছে দালি তো ইমানখিনি আইটেম তৈয়াৰ বঢ়িয়া দালি কৃষ্ণ ঘৰতে ইমানখিনি আইটেম মই গমেই পোৱা নাছিলোঁ ইমানখিনি যে আইটেম বনাইছে ৰাতিপুৱাৰ পৰা মই জাষ্ট মাংস বনাত মানে মাংসটো বনাওঁতে দেখিছোঁ তো বিলাহী তো এইটো বস্তু ভাল লাগিছে চিম্পল খানা বাকী ইমান বেজৰ ফালে গৈ আছোঁ ছাগলী মাংস ৰখাই থৈ দিছোঁ আৰু আলু পিটিকা আছে ধুনীয়াকৈ যিহেতু ইমান কষ্ট কৰি এইখিনি বনাইছে তো এইখিনিও খাই লওঁ প্ৰথমতে আৰু এইফালে কঁঠালৰ গুটি পিটিকাও আছে এনেকুৱা বেঙেনা আৰু বেচন কোনে কোনে খাই ভাল পায় একদম কমেণ্ট কৰি জনাই দিয়ক মোৰতো বহুত বেছি প্ৰিয় বস্তু এইফালে মাছো আছে সৰু মাছ আৰু ডাঙৰ মাছ খাম বাৰু মই এইটো খাব মানে এক্সাইটেড আপোনালোকে এইটো মেইন ৰিভিউ দিব লাগে আজিৰ ভিডিঅ'টো এইটোৰ ওপৰতে আছিলে তো গোটেইখিনি একেলগে ঢালি লৈছোঁ দেখিবলৈ পাইছোঁ নে শেষ বাতি প্ৰথমতে মই আপোনালোকক ইয়াৰে যিটো গ্ৰেভি মাংসখিনি ছাইড কৰি দিলোঁ ইয়াৰে যিটো গ্ৰেভি সেইটো আপোনালোকক ভাতৰ লগত অকণমান খাই মানে জনাম কেনেকুৱা লাগিছে কেনেকুৱানো হৈছে একদম চিম্পল ষ্টাইলৰ দেখিবলৈ পাইছিলে তো
Nice, all of them with a flavor, belied problem is to bracket support for a common meat flavor to a doy sile, tenga alopman, any of flavor, is a tuna meal flavor, and masala tuna. It's too gravy as no. So, piaz, bilahi, tuna masala de hulu, but I will have masala bati. So, moza, you say, manco pisot come for some day, alu, alumin, manco alu. So, how like today? एकदम सिंपल स्टाइल है यार ये जितना मांखो इमान मजा के हिजी गोसे अपन के दिखे लो जन तो डायरेक्ट भांगी गोसे तो हुसैल नौतमान मारी सिलो तो मैंने परफेक्टली हिजी गोसे और छुनिया एकदम मसाला पर लगी है सर दिखे लो जन तो कुछ एक बार कितने बार हिजी ले मैं हिजी है ये तो खाई बेहाल है লং মাংখটো খাই মই এটা কথাই কম একদম চুনিয়া ৰেচিপি একদম সিম্পল স্টাইলৰ আৰু মছলা পাতি যদি খাই ভাল পায় মানে কেতিয়া হদাই খোৱাটো বেয়া বাট কেতিয়াবা খাই ভাল লাগে তো ভাল পাব এতিকে বনাই খাব বাকি সিম্পল কে ছাগল মাংখটো মানে মছলা পাতি নিদিয়াকে খাই ভাল নালাগে মোৰ আৰু গৰম মছলাৰ এটা চুনিয়া জনাব বিচাৰিছোঁ মই য'ত আছোঁ মানে চাবুৱাত য'ত আছোঁ দাদা মানে দাদাজনৰ চাহপাতৰ মেনুফেকচাৰিং আছে আপোনালোকে গমেই পায় এইফালে চাহপাত কিমান বেছি ফেমাছ হয় তো এইবাৰ দেখিবলৈ পাইছে গ্ৰীণ টি পুৰা হাতেৰে বনোৱা গ্ৰীণ টি তো আমি যিবিলাক গ্ৰীণ টি নৰ্মেলি খাই থাকোঁ তাতকৈ বহুতেই বেছি ভাল আৰু এইবিলাক বিপি দেখিবলৈ পাইছে বহুত ভাল ভাল মানে কোৱালিটিৰ চাহপাত যিবিলাক মানে বহুত বেছি ভাল হয় কোৱালিটি তো এইবিলাক গোটেই পেকেটিংবিলাক দেখিবলৈ পাইছে মেনুফেকচাৰিং আৰু পেকেটিং আছে তো ইয়াৰ দেখিবলৈ পাইছে ফানাপ কোম্পানীৰ টেষ্ট অফ মানে দ্য টেষ্ট অফ আসাম দেখিবলৈ পাইছে অৰ্গেনিক নেচাৰেল টি তো ধুনীয়া ধুনীয়া চাহৰ একদম পেকেজিং আছে তো মই ভাবিলোঁ আপোনালোকক এবাৰ জনাই দিওঁ যদি আপোনালোকে অৰ্ডাৰ কৰিব বিচাৰে পূৰা ভাল চাহ একদম ঘৰৰ মানে অসমৰে চাহ কিন্তু ডিছক্ৰিপশ্যনত থাকিব এইকেইদিন যিহেতু মই ইয়াতে আছোঁ 4-5 দিন ইয়াৰে গ্ৰীণ টি খাইছোঁ বা এই চাহপাতবিলাক টেষ্ট কৰিছোঁ আৰু সঁচাকৈ বহুত বেছি ডিফাৰেণ্ট পাইছোঁ নৰ্মেলি যিবিলাক চাহপাত তাহপাত খাই থকা হয় ঘৰত বা ৰুমত কিন্তু এইবিলাক সঁচাকৈ বহুতেই বেছি ভাল হয় তো আপোনালোকে এনেকুৱা চাহপাত খাব লাগে যো মানে বডিৰ কাৰণে ভাল আৰু ইয়াতে বিপি বিঅপি অৰ্থডক্স সকলো ধৰণৰ মানে বেষ্ট কোৱালিটি প্ৰিমিয়াম কোৱালিটিৰ চাহপাত দাদাৰ তাত এভেইলেবল হয় বিশেষকৈ মোৰ একদম ভাল লাগিছিলে যিটো গ্ৰীণ টি আৰু হাতেৰে বনোৱা গ্ৰীণ টি কোনো মানে তো গ্ৰীণ টিও খাইছোঁ বহুত বেছি ভাল লাগিছিল তো আপোনালোকে যদি এনেকুৱা চাহপাত খাব বিচাৰে একদম কম পইচাত অসমৰে চাহ অসমৰে ডেকাৰ দ্বাৰা বনোৱা অসমৰে ল'ৰাৰ দ্বাৰা বনোৱা ডিছক্ৰিপশ্যনত নাম্বাৰ আৰু মেইল এড্ৰেছ দিয়া আছে আপোনালোকে অৰ্ডাৰ কৰি ল'ব পাৰে এই ইনফৰ্মেশ্যনটো আপোনালোকক দি দিওঁ তো এয়া আছিলে আজিৰ ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কৰি দিব ছাবস্ক্ৰাইব কৰি দিব আৰু শ্বেয়াৰ কৰি দিব নেক্সট ভিডিঅ'ত লগ পাম বাই বাই টেক কেয়াৰ বাই